গুড ইভিনিং ফ্ৰেণ্ডছ, হাই, মোৰ নাম প্ৰণৱ আৰু মোৰ চেনেলটোৰ নাম হ'ল প্ৰণৱ ব্লগছ। এইটো মোৰ চেনেলৰ ফাৰ্ষ্ট ব্লগ আজি। ৰাইট নাও টাইম এতিয়া হৈছে 6 o'clock আৰু মই আছোঁ দিল্লীত। দিল্লীত বৰ্তমান বিকজ অফ দিছ ক'ভিড ক্ৰাইচিছ লকডাউন দিয়া আছে, তো সেইটো কাৰণে মই আজি যিটো ব্লগ হ'ব সেইটো হ'ব চিন্স মই অকণমান ফিটনেছ আৰু ট্ৰেভেলাৰত বহুত বেছি ইণ্টাৰেষ্টেড হয়। চ' মোৰ ফাৰ্ষ্ট ব্লগ উইল বি, মই ভাবিছোঁ এইটো কৰোণা কালত যেতিয়া আপোনালোক চব ঘৰত আছে, আপোনালোক চব জিমছ ক্লোজ আছে, আপোনালোক চবৰ হেল্থ আৰু ইমিউনিটি ইমান ইম্পৰ্টেণ্ট হয় চবৰ কাৰণে, তো মই আজি ভাবিছোঁ আজি এই ব্লগটো মই ডেডিকেট কৰোঁ যে কেনেকৈ আপুনি ইফ ইউ আৰ ক'ভিড পেচেণ্ট আপুনি জাষ্ট কৰোণাক বিট কৰি পেলাই ইউ আৰ লিডিং এ হেল্ডি লাইফ, অৰ যে আপুনি এতিয়ালৈকে ক'ভিড হোৱা নাই, তো হাউ কেন ইউ ৰিবিল্ড ইউৰ ইমিউনিটি, হাউ কেন ইউ বি ফিজিকেলি ষ্ট্ৰং চ' ডেট ইউৰ ইমিউনিটি ইজ ষ্ট্ৰংগাৰ দেন দ্য পাৰ্চন নেক্সট টু ইউ, যিহেকি আপোনাৰ ক'ভিডৰ অকণমান হেৰি সংক্ৰমণৰ পৰা দূৰত থাকক। আমাৰ ব্লগটো সেইটোৰ ওপৰতে হ'ব। তো মই ৰেগুলাৰ মোৰ চিন্স মই ৱৰ্কআউট কৰা এতিয়া প্ৰায় 3-4 বছৰে হৈ গৈছে আৰু, চ' আই উইল টেল ইউ কি মই ৱৰ্কআউটৰ আগে আগে কি লওঁ। মই জাষ্ট নাও ব্লেক কফি খাইছোঁ, আই হেভ অলৰেডি ফিনিছ মাই কফি, আৰু আপোনাক দেখাওঁ ৱাট আই ইউজ ডিউৰিং দ্য ৱৰ্কআউট। মই লওঁ BCAA, এইটো হেৰিয়ৰ মাছল ব্লেজাৰ হয়, বাট আপুনি যিকোনো হেৰিয়ৰ ল'বও পাৰে নল'বও পাৰে, ইটছ আপন ইউ। মই যিহেতু এটা টাইম হৈ গৈছে, তো আই ইউজুৱেলি প্ৰিফাৰ BCAA, এইটোৱে হেল্প কৰে আপোনাৰ মাছলছবিলাক ৰিকভাৰ কৰিবলৈ। তো ফ্ৰেণ্ডছ, ঘৰত থাকক, ছেফ থাকিব থাকক, এক্সাৰচাইজ কৰি থাকক, ভাল খানা খাওক, হাই প্ৰটিন ডায়েট লওক, আপুনি যিও দেখে ভাল লওক, কিন্তু ডোণ্ট ইট জাংক ফুড এণ্ড ষ্টে অৱে ফ্ৰম আনহেল্ডি ফুডছ এণ্ড ফল' আ গুড ফিটনেছ ৰিজিম, ডেটছ হোৱাট আই ৱণ্ট টু ছে। চলো ৱৰ্কআউট তাত লগ পাম, বাই। চলো ফ্ৰেণ্ডছ, আমি ষ্টাৰ্ট কৰোঁ। আজি আমি যিটো ৱৰ্কআউট কৰিম সেইটো হ'ব এটা ফুল বডি ৱৰ্কআউট, বেছি কথা পতাত টাইম ৱেষ্ট নকৰি পেলাই উইল ষ্টাৰ্ট এট। নেক্সট এক্সাৰচাইজ হ'ব আপোনাৰ পুশ্বপছ।
নেক্সট বপিস। ভাগৰ লাগিছে, কিন্তু ৱৰ্কআউট ফিনিশ হোৱা নাই এতিয়া।
whey protein in my kitchen. All the best, guys. Stay indoors, stay safe. Let's beat this corona together. Bye.